भूमि में 13 शहीदों ने आत्मबलिदान दिया था। इस वीर भूमि में हमें हम सब मिलके हमारा माननीय प्रधानमंत्री मोदी जी को स्वागत करता हूं। श्रद्धा राइज, आमार माजत नरेन्द्र मोदी डांगरी आज उपस्थित आसे। मैं कईटामान कथा कम, बहुत बेसि कथा कब नुखुजो। 2020 सनत आमार अहोम आरु विश्वर बुकुलै कोविड महामारी आहिसिल। प्रधानमंत्री नरेन्द्र मोदी डांगरियाय अकल भारतते नहय विश्वर नेतृत्व लैसिल कोविड महामारी विरुद्धे जुज दिबलै। तेखेतर अत्यंत व्यस्ततापूर्ण आरु राष्ट्र दुर्योगर समयत मोदी डांगरियाय अहोमबासीर ऊसरत थियो हैसिल। पीएम केयरर परा सेय समयत आमाक 947टा वेन्टिलेटर, 13 অক্সিজেন কনসেন্ট্রেটর, 3541টা অক্সিজেন সিলিন্ডার, 9 লাখ মাস্ক, 2 লাখ পিপি কিট, 250 কোটি টাকা আমাক সেই সময়ত মাননীয় মোদীজিয়ে অসমবাসী রাইজৰ বাবে আমাৰ সন্মুখত দিছিলে। মোদী ডাঙৰিয়াই ভাৰতবৰ্ষলৈ ভেকচিন আনিলে কোভিডৰ বিৰুদ্ধে যুঁজিবলৈ। আত্মনিৰ্ভৰশীল ভাৰত তাক প্ৰতিয়মান কৰি বিশ্বৰ দৰবাৰত প্ৰতিয়মান কৰি আজি অকল মোদী ডাঙৰিয়াই ভাৰতত নহয় বিশ্বৰ সকলো ৰাষ্ট্ৰলৈ কোভিডৰ ভেকচিন আজি যোগান ধৰিছে। আমি গৌৰৱ অনুভৱ কৰোঁ যে আমাৰ ৰাজ্যকো মোদী ডাঙৰিয়াই 6 লাখ ড'জ ভেকচিন পঠিয়াইছে আৰু ইতিমধ্যে 87,500 ডক্টৰক আমি ভেকচিনেশ্যন কৰিব পাৰিছোঁ। আপোনালোকক জনাবলৈ পাই মই গৌৰৱ অনুভৱ কৰোঁ। যেতিয়া অসমৰ ৰাইজে কোভিড মহামাৰীৰ লগত যুঁজি আছিল, 2,50,00,000 মানুহক মোদী ডাঙৰিয়াই বিনা পইচাত চাউলৰ যোগান ধৰিছিল। 9,37,000 মেট্ৰিক টন চাউল তেখেতে অসমৰ ৰাইজৰ বাবে যোগান ধৰিছিলে। 95,34,385টা বেংক একাউণ্টত 500-500 টকাকৈ 1,430 কোটি টকা তেখেতে আমাৰ দুখীয়া ৰাইজৰ বাবে বেংক একাউণ্টত জমা দিছিলে। আজি আমি গৌৰৱ অনুভৱ কৰোঁ যে প্ৰধানমন্ত্ৰী কিষাণ আঁচনিৰ জৰিয়তে 18,61,715 জন কিষাণ বন্ধুলৈ মোদী ডাঙৰিয়াই 392 কোটি টকা আগবঢ়াইছে। আজি আমাৰ ৰাস্তা, আজি আমাৰ মেডিকেল কলেজ, আজি আমাৰ অৰুণোদয়, অভিনন্দন, স্বয়ম, আজি এই গোটেই আঁচনিবিলাকৰ যদি কোনোবা মানুহৰ আশীৰ্বাদৰ কাৰণে সম্ভৱ হৈছে, সেই সম্ভৱ হৈছে নৰেন্দ্ৰ মোদী ডাঙৰিয়াৰ আশীৰ্বাদৰ বাবে এই আঁচনিবিলাক আজি সম্ভৱ হৈছে। আজি আমি মই অসমৰ ৰাইজক অনুৰোধ কৰিম, যোনে টিভিত চাই আছে, যোনে ইয়াতে চাই আছে, যোন উপস্থিত আছে, মই সকলোকে অনুৰোধ কৰিম যে নিজৰ স্থানৰ পৰা থিয় হৈ অসমবাসী ৰাইজলৈ মোদীজীয়ে সহায় যি আগবঢ়ালে তাৰ বাবে দীঘলীয়া হাত চাপৰিৰে মোদীজীক আপোনালোকে অভিনন্দন জনাওক। দীঘলীয়া হাত চাপৰিৰে আপোনালোকে মোদীজীক অভিনন্দন জনাওক। সকলোৱে সকলোৱে দীঘলীয়া হাত চাপৰিৰে মোদীজীক অভিনন্দন জনাওক। আজি মোদীজীৰ কাৰণে আমি কোভিডৰ লগত যুঁজিব পাৰিলোঁ, মোদীজীৰ কাৰণে আমি অসমখনক পৰিৱৰ্তন কৰিব পাৰিলোঁ, আৰু মোদীজীৰ কাৰণেই আজি অসম ভাৰতৰ 5খন শক্তিশালী ৰাজ্যৰ ভিতৰত এখন হিচাপে থিয় হ'ব পাৰিছে দীঘলীয়া হাত চাপৰিৰে। শ্ৰদ্ধাৰ ৰাইজ, আজিৰ দিনটো অসমৰ বাবে গৌৰৱৰ দিন। এখন নহয়, দুখন নহয়, আমাৰ ৰাজ্য চৰকাৰৰ দিনত ধুবুৰী, নলবাৰী, নগাঁও, কোকৰাঝাৰ, উত্তৰ লখিমপুৰ, তিনিচুকীয়া, ডিফুত আমি মেডিকেল কলেজ নিৰ্মাণৰ কামত আগবাঢ়িলোঁ। এই প্ৰতিখন মেডিকেল কলেজ নিৰ্মাণৰ বাবে মোদী ডাঙৰিয়াই 180 কোটি টকাকৈ আমাক আগবঢ়াইছিল। আজি আমি গৌৰৱ অনুভৱ কৰোঁ, জুলাই মাহৰ পৰা আৰু দিল্লীত এইমছৰ কাৰণে যাব নালাগে, চাংচাৰিত মোদী ডাঙৰিয়াই আমাক এইমছ দিলে আৰু জুলাই মাহৰ পৰা এইমছৰ কাম আৰম্ভ হ'ব। আজিৰ এই মঞ্চত অসম চৰকাৰে মোদী ডাঙৰিয়াক আমন্ত্ৰণ কৰিছিলে। বিশ্বনাথ চাৰিআলি আৰু চৰাইদেউত দুখন মেডিকেল কলেজৰ কাম আৰম্ভ কৰিবৰ বাবে মোদী ডাঙৰিয়াক আমি কৃতজ্ঞতা জনাইছোঁ যে তেখেতৰ ব্যস্ততাপূৰ্ণ সময়ৰ মাজতো 564 কোটি টকা আৰু 557 কোটি টকাৰে নিৰ্মাণ হ'বলগীয়া চৰাইদেউ আৰু বিশ্বনাথৰ মেডিকেল কলেজৰ আদি মোদী ডাঙৰিয়াই আধাৰশিলা স্থাপন কৰিব। মই গৌৰৱ অনুভৱ কৰোঁ যে আজি আমাৰ অসমত 8,000 কোটি টকা খৰচ কৰি মোদী ডাঙৰিয়াই অসম মালা আঁচনিৰ কাম আজিৰ দিনটোৰ পৰা আৰম্ভ কৰিব, য'ত ঢেকীয়াজুলি আৰু বৰচলা সমষ্টিটো দুটা ডাঙৰ ৰাস্তা আমি নিৰ্মাণ কৰিব গৈ আছোঁ। মই পুনৰবাৰ
মোদী ডাঙরিয়াক ঢেকিয়াজুলিত রৌতার পরা মিছামারি হই আর দলগাঁওয়ার পরা শিঙরি হই পুরা দ্বীপতালেকে এই অসম মেলার অধীনত রাস্তা নির্মাণ হব গই আছে। শ্রদ্ধার রাইজ, পুনর এবার অসমর এই বীরভূমিলৈ আমার জননী জন্মভূমি অসমলৈ আমি নরেন্দ্র মোদী ডাঙরিয়াক সাদরে সৈতে আমি আদরণি জানাইছো আর মোদী ডাঙরিয়াক আমি আমি আশ্বাস দিছো যে অসমত আকৌ এবার মোদী সরকার, আকৌ এবার সকলে কব আকৌ এবার আকৌ এবার আকৌ এবার